কেনে আছে আশা কৰিছো সকলোৱে ভালে আছে আৰু অনাগত দিনবোৰতো ভালে থাকিব এনেকুৱা ধৰণৰ ইণ্টাৰেষ্টিং টপিকত ভিডিঅ' পাবলৈ মোৰ এই চেনেলটো সাবস্ক্ৰাইব কৰি থোৱাৰ লগতে কাষতে থকা বেল বাটনটো ক্লিক কৰি ল'ব যাতে এনেকুৱা ধৰণৰ ইণ্টাৰেষ্টিং টপিকৰ ওপৰত মই ৰেগুলাৰ ভিডিঅ' আপোনালোকৰ বাবে সময়ে সময়ে লাই থাকোঁ আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পাবলৈ মোৰ এই চেনেলটো সাবস্ক্ৰাইব কৰি থোৱাৰ লগতে আপোনালোকে আলবাল কৰি থ'ব যাতে আলবাল কৰি থোৱাৰ ফলত এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে সদায় পাই থাকিব আলবাল কৰি থ'ব দেই আলবাল কৰি নথ'লে কিন্তু আপোনালোকৰ এই যিটো চেনেলত মনিটাইজ আছে মনিটাইজ সম্পূৰ্ণকৈ নহ'ব সম্পূৰ্ণকৈ আপোনালোকে চেটটো কৰি থ'ব যাতে চেটটো কৰাৰ ফলত আপোনালোকৰ বাৰিডাল চেটটো হৈ নাযায় আপোনালোকে মনত ৰাখিব কাৰণ চেটটো কৰাৰ ফলত আপোনালোকৰ যিটো নতুন আপডেটছ পাব আপডেটবিলাক মোৰ চেনেলত আপোনালোকে সকলো ৰিকুৱাৰমেণ্ট পাব যিটো ৰিকুৱাৰমেণ্ট আহিছে শ্বিলং যিটো ৰিকুৱাৰমেণ্টত আপোনালোকে এডভাৰটাইজমেণ্ট ফ্ৰম দ্য ৰিকুৱাৰমেণ্ট থ্ৰু দ্য কম্পিটিশ্যন অফ এ গ্ৰেড এপইণ্টমেণ্ট স্কিম ফৰ আছাম ৰাইফলৰ পৰা আহিছে লাষ্ট ডেট ফ্ৰম ইয়াৰ আপোনালোকক সবিশেষ জনাবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো শেষলৈ চাব যদি আপোনালোকে ভিডিঅ'টো বৰ্তমানলৈ লাইক কৰা নাই এনেকুৱা ধৰণৰ নতুন নতুন এডুকেশ্যনেল ভিডিঅ' পাবলৈ মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু এই এপ্লাই টু লাষ্ট ডেট হৈছে কেণ্ডিডেট মাষ্ট বি ইন দ্য পে ফ্ৰম 12 মাৰ্চ 12 মাৰ্চলৈ আপোনালোকে আবেদন কৰিব পাৰিব অনলাইন যোগে আবেদন কৰিব লাগিব application received through the therefore of the Assam Raifal from the legally ইয়াৰ আগতে আপোনালোকে অনলাইন through the online process from the email কৰিবলৈ হ'লে আপোনালোকক এটা 6 মহীয়া বা এবছৰীয়া এটা কম্পিউটাৰ কোৰ্চৰ প্ৰয়োজন হ'ব যিটো আপোনালোকে নিজৰ যোগ্যতা হিচাপত ইয়াত আপোনালোকে দিব লাগিব অনলাইন এপ্লাই কৰাৰ সময়ত লগতে আপোনালোকে যদি ইৰেগুলাৰ চাৰ্টিফিকেট কেনেকৈ বনায় অতিকৈ কম সময়ৰ ভিতৰত এইটো নাজানে তাৰ বাবে মই ডিছক্ৰিপশ্যন বক্সত এটা লিংক দি দিছোঁ সেইটো ভিডিঅ' গৈ চাই ল'ব তাৰ ফলত অতি কম সময়ৰ অতি কম দিনৰ ভিতৰতে আপোনালোকে এখন ইৰেগুলাৰ চাৰ্টিফিকেট আপোনালোকৰ হাতত পাব ইয়াত মই যি ইনফৰমেশ্যন ক'ম সেইখিনি ইনফৰমেশ্যন অফিচিয়েলি ৱেবছাইটত প্ৰকাশ পাইছে আৰু মই অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকক সকলোখিনি কথা বুজাবলৈ চেষ্টা কৰিম ইয়াৰ বাবে আপোনালোকৰ যিখিনি যোগ্যতা আৰু যিখিনি আদাৰ্ছ ডিটেইলছ আছে সেইখিনি মই আপোনালোকক কৈ দিম ইয়াৰ বাবে আপোনালোকে মিনিমাম 10 পাছ কৰিব লাগিব আৰু আপোনালোকৰ এটা 6 মহীয়া বা এবছৰীয়া এটা কম্পিউটাৰ কোৰ্চৰ লগতে আপোনালোকৰ যদিহে NCC চাৰ্টিফিকেট আছে সেইখনো ইয়াৰ লগত গাঁঠি দিব পাৰিব অনলাইন প্ৰচেছৰ জৰিয়তে এই পদটিৰ বাবে আপোনালোকে আবেদন কৰিব লাগিব লগতে আপোনালোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেটখনো লাগিব যদিহে আপোনালোকে এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেট কেনেকৈ বনাই নাজানে তেনেহ'লে মোৰ চেনেলতে এটা ভিডিঅ' দিয়া আছে যাৰ ফলত আপোনালোকে 1 ঘণ্টা বা 10 মিনিটৰ ভিতৰতে এখন এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেট নিজৰ বনাব পাৰিব ইয়াৰ বাবে আপোনালোকে এই পদটিৰ বাবে যিখিনি আপোনালোকৰ কোৱালিফিকেশ্যন বা যিখিনি আপোনালোকৰ প্ৰচেছ আছে প্ৰচেছখিনি মই আপোনালোকক জনাই দিওঁ ইয়াৰ বাবে পুৰুষ আৰু মহিলা দুটা কেণ্ডিডেটে ইয়াত এপ্লাই কৰিব পাৰিব সম্পূৰ্ণকৈ বিনামূলীয়া পদ্ধতিৰে বৰ্তমানলৈ উল্লেখ কৰা অনুযায়ী এই পদটিৰ বাবে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে এইটো পাছতলৈ আপডেট হৈ যাব পাৰে মানে 100 টকা বা 150 টকা যেনেকৈ আপোনাৰ বেলেগ পোষ্টবিলাকত হৈ আছে এনেকৈ হ'ব পাৰে কিন্তু বৰ্তমানলৈ উল্লেখ কৰা অনুযায়ী 1 টকাও বৰ্তমানলৈ উল্লেখ কৰা নাই অফিচিয়েল নটিফিকেশ্যনটোৰ মতে ইয়াত আপোনালোকে যদিহে কয় আপোনালোকৰ হাইট বিচাৰিছে মেলৰ ক্ষেত্ৰত 165 আৰু মহিলাৰ ক্ষেত্ৰত 165 আৰু 155 পুৰুষ আৰু মহিলাৰ পিছৰা হৈছে এইটো হৈছে আপোনালোকৰ হাইট আৰু যদিহে আপোনালোকে চিপছৰ কথা কয় পুৰুষৰ হৈছে 77 সেন্টিমিটাৰ আৰু মহিলাৰ ক্ষেত্ৰত হৈছে 62 সেন্টিমিটাৰ যথেষ্টখিনি কম দেখা পোৱা গৈছে আসাম পুলিচৰ AB আৰু UB পদতকৈ ইয়াৰ পিছত যদিহে মই হাইটৰ কথা কওঁ ইয়াৰ পিছত আপোনালোকৰ জেনেৰেলক বাদে SC ST OBC ৰ কাৰণে 169 দিছে হাইট আৰু 179 মহিলাৰ কাৰণে দিছে এইখিনি আছিল অফিচিয়েল নটিফিকেশ্যনটোত থকা কিছুমান সৰু সুৰা কথা এতিয়া মই অকণমান আপোনালোকক ডিটেইলছত কৈ দিম যে এই কেণ্ডিডেটৰ বাবে আপোনালোকে কিমান ৰাউডিব লাগিব 5 কিলোমিটাৰ ৰান 24 মিনিট মেল কেণ্ডিডেটৰ বাবে আপোনালোকৰ 5 মিনিটত 24 কিলোমিটাৰ 5 কিলোমিটাৰ 24 মিনিটত দৌৰিব লাগিব আৰু 1.6 কিলোমিটাৰ মানে 1.6 কিলোমিটাৰ আপোনালোকে 6 মিনিট 30 ছেকেণ্ডত মহিলাৰ বাবে আপোনালোকে কৰিব লাগিব মানে দৌৰিব লাগিব ৰানিং এইখিনি আছিল ইয়াত বেছিকৈ আপোনাৰ একো নহয় ৰিটেন টেষ্ট হ'ব লগতে আপোনালোকৰ ফিজিকেল টেষ্ট আৰু মেডিকেল টেষ্ট হ'ব মেডিকেল টেষ্ট
আপোনালোকৰ সাধাৰণ মেডিকেল টেষ্ট কৰা যাব এই ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে এটা লাইক কৰি দিব আৰু এনেকুৱা ধৰণৰ নতুন নতুন চাকৰিৰ লগত ৰিলেটেড বা এডুকেশ্যনেল বা মোটিভেশ্যনেল বা টেকনিকেল ভিডিঅ' পাবলৈ মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আজিলৈ ইমানে জয় আই অসম